এই মুহূর্তত লাখ লাখ ছাত্র ছাত্রীৰ বাবে জনা বিচাৰিছো বিগ ব্রেকিং নিউজ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ। এবাৰ মুকলি হৈছে আসাম কম্বাইন স্কলাৰশ্বিপ, কম্বাইন মেৰিট স্কলাৰশ্বিপ চৰকাৰ ফালৰ পৰা প্ৰদান কৰা হৈছে। এই স্কলাৰশ্বিপৰ বাবে জাননী প্ৰকাশ কৰিছে আৰু আবেদন মুকলি কৰিছে, য'ত উচ্চতৰ মাধ্যমিক আৰু UG উত্তীৰ্ণ স্কলাৰশ্বিপৰ টকা লাভ কৰিব আৰু ইয়াত জেনেৰেল OBC ST SC সকলো ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব আৰু কোনো ধৰণৰ আবেদনৰ মাচুল দিব নালাগে। এই স্কলাৰশ্বিপৰ বাবে কেনেধৰণে আবেদন কৰিব, কি কি এলিজিবিলিটি ক্ৰাইটেৰিয়া ৰখা হৈছে, সবিশেষ এই ভিডিঅ'ৰ মাধ্যমেৰে উপস্থাপন কৰা হৈছে। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। ইয়াত কি কি ডকুমেণ্টছ বিচাৰিছে, উল্লেখ কৰিছে যে চাৰ্টিফিকেট ফ্ৰম দ্য ৰেজিষ্টাৰ হেড অফ দ্য ইনষ্টিটিউচন ইন হুইচ দ্য কেণ্ডিডেট ইজ এট প্ৰেজেণ্ট ষ্টাডিং মেণ্ডেটৰী, লগতে ফটো কপি অফ ওৱান পেজ অফ এক্টিভ বেংক একাউণ্ট, ফাইনেল মাৰ্কশ্বীট, লাষ্ট কোৱালিফাইং এক্সামিনেশ্যন, ফটোগ্ৰাফ এণ্ড ছিগনেচাৰ অফ দ্য কেণ্ডিডেট আৰু আধাৰ কাৰ্ড, এইসমূহ ডকুমেণ্টছ হ'লে আপুনি আবেদন কৰিব পাৰিব। আৰু উল্লেখ কৰিছে যে UG কোৰ্চৰ বাবে 450 টকাকৈ প্ৰতিমাহে প্ৰদান কৰা হ'ব আৰু PG কোৰ্চৰ বাবে 500 টকাকৈ প্ৰতিমাহে প্ৰদান কৰিব। ইয়াৰ আবেদন প্ৰক্ৰিয়া 1 নৱেম্বৰৰ পৰা মুকলি কৰিছে। 30 নৱেম্বৰলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰৰ ভিতৰত আবেদন কৰিব। লিংক ডেছক্ৰিপশ্যনত সন্নিৱিষ্ট কৰা হৈছে।